মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ। ডিব্ৰুগড়ৰ শিশু নিৰ্যাতনকাৰী ডক্টৰ সিদ্ধিপ্ৰসাদ দেউৰী আৰু মিতালী কোঁৱৰক গ্ৰেপ্তাৰৰ পিছতে উত্তাল হৈ পৰিছে ডিব্ৰুগড় থানা। আৰু আইনৰ সুবিধা লৈ যাতে শিশু নিৰ্যাতন কৰি দুই স্বামী স্ত্ৰী হাৰি যাব নোৱাৰে তাৰ বাবে প্ৰতিবাদী কাৰ্যসূচী সাব্যস্ত কৰিছে বিভিন্ন দল সংগঠনে। এই মুহূৰ্তত আমি সেই খবৰ আমি আপোনালোকক জনাই আছোঁ। এটি শিশুক অকথ্য নিৰ্যাতন চলাইছিল উতলা পানীধাৰী আৰু ইয়াৰ পিছতে বিগত সাতটা দিন ধৰি আত্মগোপন কৰি আছিল শিশু নিৰ্যাতনকাৰী স্বামী স্ত্ৰী। পলায়ন কৰি নগাঁৱৰ ৰহাত আত্মগোপন কৰিছিল আৰু নগাঁৱৰ ৰহাত চিকিৎসক স্বামীৰ সৈতে আত্মগোপন কৰিছিল পত্নী মিতালী কোঁৱৰে আৰু ইয়াৰ পিছতে দুয়োগৰাকীকে গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে। ডিব্ৰুগড় আৰক্ষীয়ে তথ্য লাভ কৰাৰ পিছতে অভিযান চলাই গ্ৰেপ্তাৰ কৰে শিশু নিৰ্যাতনকাৰী দুই স্বামী স্ত্ৰী। আমি কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ। প্ৰতিবাদমুখৰ হৈ পৰে ডিব্ৰুগড় থানা। মিতালী কোঁৱৰক গ্ৰেপ্তাৰ কৰাৰ লগে লগে ডিব্ৰুগড় থানা চৌহদ উত্তাল হৈ পৰে। চাহ জনজাতি ছাত্ৰ সন্থা, মহিলা সমিতি, কৃষক মুক্তি ছাত্ৰ সমিতিয়ে শাস্তিৰ দাবীত এনেদৰে ডিব্ৰুগড় সদৰ থানা ঘেৰাও কৰা দৃশ্য দেখিবলৈ পোৱা গৈছে। আপোনালোকক দেখুৱালোঁ ডিব্ৰুগড়ত এটি শিশুক অকথ্য নিৰ্যাতন চলাইছিল দুই চিকিৎসক স্বামী স্ত্ৰী আৰু ইয়াৰ পিছতে উতলা গৰম পানী ঢালি যি অকথ্য নিৰ্যাতন চলাইছিল আৰু ইয়াৰ পিছতে আত্মগোপন কৰি আছিল দুয়োগৰাকী। আৰু অৱশেষত আৰক্ষীয়ে তথ্য লাভ কৰি নগাঁৱৰ ৰহাৰ পৰা গ্ৰেপ্তাৰ কৰিছে দুয়োগৰাকীকে আৰু ইয়াৰ পিছতে নগাঁও থানা উত্তাল হৈ পৰিছে। বিভিন্ন দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰিছে। দোষীয়ে যাতে হাৰি যাব নোৱাৰে তাৰ বাবে প্ৰতিবাদ সাব্যস্ত কৰিছে এইসকল লোকে। Go back, go back!